দুহেজাৰ বাইছ বৰ্ষৰ নাৰ্ছৰ ভেকেঞ্চি ওলাইছে জি এন এম নাৰ্ছিং আৰু হ'ল বি এছ চি নাৰ্ছিং এই ভিডিঅ'ত জনাই যাব ক'ত ভেকেঞ্চি ওলাইছে তাৰপিছত জনাই দিয়া হ'ব কেনেকৈ এপ্লাই কৰিব সম্পূৰ্ণ তথ্য এই ভিডিঅ'ত জনাই দিয়াব ভিডিঅ'টো স্কিপ নকৰিব আৰু যিসকল কেণ্ডিডেট এতিয়ালৈকে আছাম জব আপডেটছ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ এই চেনেলৰ জৰিয়তে এ এন এম জি এন এম নাৰ্ছিং বি এছ চি নাৰ্ছিং লগতে পেৰামেডিকেল ক'ৰ্ছৰ খবৰ অতি সোনকালেই দিয়াও হয় ভিডিঅ' চোৱাৰ আগতে আৰু এটা ইম্পৰ্টেণ্ট কথা জানি লওক এইটো এডমিশ্যনৰ নহয় জি এন এম বা বি এছ চি নাৰ্ছিঙৰ এডমিশ্যনৰ ফৰ্ম নহয় এইটো হ'ল ভেকেঞ্চি অৰ্থাৎ আমি পদ বুলি কওঁ ক'ত ভেকেঞ্চি ওলাইছে এতিয়া জানি লওক যিসকল কেণ্ডিডেট জি এন এম বা বি এছ চি নাৰ্ছিং নামভৰ্তি কৰিব বিচাৰিছে সেইসকল কেণ্ডিডেট ছাবস্ক্ৰাইব কৰি থওক চেনেলটো যেতিয়া ফৰ্ম আহিব কেণ্ডিডেটক জনাই দিয়ক এতিয়া জানি লওক ক'ত ভেকেঞ্চি ওলাইছে ইয়াতে চাই লওক ভেকেঞ্চি ওলাইছে এম চি এল অকুপেচনেল হেল্থ চেণ্টাৰত ভেকেঞ্চি ওলাইছে মেল নাৰ্ছ এটা প'ষ্ট মুকলি লৈছে যিসকল কেণ্ডিডেট জি এন এম বা বি এছ চি নাৰ্ছিং পাছ হৈছে সেইসকল কেণ্ডিডেট আবেদন কৰিব পাৰিব মেল নাৰ্ছ ইয়াত ফিমেল নাৰ্ছ বিচৰা নাই অসমৰ বাহিৰত কেণ্ডিডেট জি এন এম বি এছ এ নাৰ্ছিং পঢ়িব পাৰে কিন্তু অসমত জি এন এম বি এছ এ নাৰ্ছিং ল'ৰাবিলাকে পঢ়িব নোৱাৰে কিন্তু অসমৰ বাহিৰত শ্বিলং বি এছ চি নাৰ্ছিং পঢ়িব পাৰে তাৰপিছত অসমৰ প্ৰাইভেট ষ্টেটত জি এন এম বা বি এছ চি নাৰ্ছিং ল'ৰাবিলাকে পঢ়িব পাৰে ইয়াতে চাইলক অভিজ্ঞতা বিচাৰিছে চাৰিবছৰ বা তাতকৈ বেছি আৰু ইয়াতে চেলকে এপ্লাই প্ৰচেছটো জনাই দিছে এই ইমেইল আই ডিত পঠাই দিব দিছে চিবি ইয়াতে চেলক ইমেইল আই ডি দি দিছে চিবি পঠাই দিলেই হ'ল ইয়াতে উল্লেখ কৰিছে আৰু যিসকল কেণ্ডিডেট জি এন এম বা বি এছ চি নাৰ্ছিং পঢ়িব বিচাৰিছে সেইসকল কেণ্ডিডেট সাজু হৈ থাকক যেতিয়াই ফৰ্ম আহিব এই চেনেলৰ জৰিয়তে সকলোতকৈ আগত জনাই দিয়াব কাৰণ এই চেনেলৰ জৰিয়তে সকলোতকৈ আগত খবৰ লাভ কৰে কেণ্ডিডেট ই এন এম নাৰ্ছিং জি এন এম বি এছ এ নাৰ্ছিং লগতে পেৰামেডিকেল ক'ৰ্চৰ খবৰবিলাক অতি সোনকালে লাভ কৰে যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব